তুনিহা তোমারে নামতে হপি দিন রোদে খোজা প্রতি দুপুয়া তোমারে নামতে হিসি দিন এতিয়া আয়ুষক মোৰ ওচৰলৈ অনাৰ ব্যৱস্থা কৰ। তাৰ বাবে ড্ৰাগছ একদম ফ্ৰী। তাক ড্ৰাগছ খুৱাই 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 তাৰ আয়ুষ ৰেখাডাল যদি ছিঙিব নোৱাৰো তেন্তে মোৰ নামো বুজিলো। তাক তোৰ ওচৰলৈ সোনকালে আনি আছো। মোক কিবা ক'বলগীয়া থাকিলে মোৰ তল কৰি কথা ক'ব। বেয়া নাপাব মা, এইটো অভ্যাস মোৰ সৰুৰে পৰাই নাই। তাতে পুলিচত জইন কৰাৰ পিছৰে পৰা সদায় মোৰ দাঙিয়ে কথা কওঁ। তোমাৰ দৰে সুবিধাবাদী ছোৱালী এজনীৰ লগত ৰিলেশ্যন ৰখাত মোৰ কোনো ইচ্ছা নাই। আৰু এটা কথা, তুমি এই লাইফত কেতিয়াও সুখী হ'ব নোৱাৰা। অভিশাপ দিয়া নাই, এই মনৰ পৰা আশীৰ্বাদহে দিছোঁ। তো পুলিচখিনি কেৱল বাহিৰতে নহয়, এইখন ঘৰতো চলিব লাগিব। মোৰ পত্নী যদি বাৰৰে, অভিৰ পত্নী তেৰৰে হ'ব লাগিব। মানে চাহ একাপ খালো বুঝিছা, ৰঙা চাহ, অকণমান চেনি দিছিল, ভাল হৈছে। তুমি খাবা নেকি? আমাৰ ডাইনিং ৰুমটো আজিকালি সেইফালে বুলি জনাই নাছিলো। নে তোমাৰ লক্ষ্মী বোৱাৰীয়ে মোৰ ঘৰৰ মানচিত্ৰই সলনি কৰি পেলালে। এই কি যে কথাবোৰ কোৱা নহয়, এই পুলিচে এইবিলাক সলনি কৰিবলৈ ইণ্টেৰিয়ৰ ডিজাইনাৰ নহয় নহয়। চাহ একাপ মই ডাইনিং টেবুলতে খাইছিলোঁ, কিন্তু বোৱাৰীয়া পৰা খবৰ এটা লৈ আহোঁ বুলি আহিলোঁ। ভালে আছে, তাই ইয়াত ভাল পাইছে। কিন্তু মই অকণো ভাল পোৱা নাই, না তাইক না তোমাৰ কাণ্ড কাৰখানা। নিজৰ যদি সন্মান বোলা বস্তু এটা আছে তেনেহ'লে নিজকে অলপ সংযত কৰা। যাৰ তাৰ খবৰ লৈ ঘূৰি ফুৰিবলৈ তুমিতো সাংবাদিক নহয়। মোৰ ছত্ৰছায়াত জীয়াই থকা তুমি এজন সাধাৰণ মানুহ। মোৰ নামটো তোমাৰ লগত জড়িত হৈ আছে কাৰণেই তোমাৰ কিবা এটা অস্তিত্ব আছে। মোৰ সুতৰ বিপৰীতে গতি কৰিবলৈ চেষ্টা নকৰিব। আমাৰ এই সংযোগ বিচ্ছিন্ন কৰিবলৈ মোৰ কিন্তু অলপো সময় নালাগে। সেই তেতিয়াৰ পৰা এতিয়ালৈকে এই সংযোগ বিচ্ছিন্ন হোৱাৰ ভাবুকি দি মোক তুমি তোমাৰ হাতৰ মুঠিত ৰাখিলা। তোমাৰ চকুত মই এজন সাধাৰণ মানুহ, মোৰ অস্তিত্ব নাই। কিন্তু মই মোৰ অস্তিত্ব আৰু নিজস্বতা এইবিলাক এদিন তোমাৰ বাবেই হেৰুৱাবলগীয়া হৈছিল। সেই কথা তুমি পাহৰিলেও মই পাহৰিব পৰা নাই। কিন্তু এতিয়া এই বয়সত মই যদি সংযোগ বিচ্ছিন্ন হ'বলগীয়াও হয় তেন্তে হওক, মোৰ কোনো আপত্তি নাই। তথাপিও মই তোমাৰ সোঁতৰ বিপৰীতে সাঁতুৰিম। হয় মই ডুবিম, নহয় মই পৈতৰণি পাৰ হ'ম। জো হ'গা দেখা যায়গা। আচলতে মই তাক ভাল পাইছিলোঁ আৰু সেইবাবে সকলো কথা মই সহ্য কৰি আছিলোঁ।
কিন্তু মোৰ লগতে তাই গেম খেলি আছিল, সেই সন্দেহ কিন্তু মোৰ আগৰ পৰাই আছিল। তাই তোমাৰ লগত হঠাৎ সম্পৰ্ক ছেট কৰাৰ কাৰণটো কি? কাৰণ কিবা থাকিলেহে ক'ব পাৰিম। সিহঁতৰ সপোনবোৰে হ'ল সেই চন্দ্ৰটো, আৰু যেতিয়ালৈকে সেই চন্দ্ৰটো চুব নোৱাৰে তেতিয়ালৈকে সেই আমাৰ দৰে সৰু সুৰা মানুহৰ লগত খেলি থাকে, প্ৰায় সময়বোৰ পাৰ কৰি থাকে। আৰু যেতিয়া সেই চন্দ্ৰটো পাই যায় তেতিয়া আমাক লাথ মাৰে আৰু নাম দিয়ে পপীয়া তৰা। তাৰমানে তোমাৰ মতে তাই সেই চন্দ্ৰটো বিচাৰি পালে, সি কোন হ'ব পাৰে কিবা তোমাৰ আইডিয়া আছে নেকি? এতিয়ালৈকে নাই, কিন্তু গম পোৱাৰ লগে লগে মই আপোনাক জনাই দিম। আপোনাক মাথো মই এটা কথাই কওঁ, আপোনাৰ পত্নীক কিন্তু তাইৰ পৰা আঁতৰত ৰাখিব। তাই নিজৰ ভনীয়েকৰ জীৱন ধ্বংস কৰিবলৈ তাই যিকোনো পৰ্যায়লৈ যাব পাৰে। এজনী বায়েকে নিজৰ ভনীয়েকক ইমানো বেয়া পাব বুলি মই সপোনতো ভবা নাছিলোঁ। মুঠতে এই অনুৰাধাৰ পৰা সাৱধান, শ্বি ইজ ৰিয়েলি ভেৰি ক্ৰুচিয়েল এণ্ড ডেঞ্জাৰাছ। তাই অনুভূতিক ইমান কিয় বেয়া পায়? আচলতে দুখটো কাৰ, অনুভূতি নে অনুৰাধাৰ? তাৰ মতে মই অনুভূতিক বায়েকৰ পৰা আঁতৰাই ৰাখিব লাগে, কিন্তু দুয়োজনী বায়েক ভনীয়েকক মই ভাগ ভাগ কৰোঁ কেনেকৈ? এনেকুৱা কৰিলে অনুভূতিৰ চকুত মই বেয়াহে হওঁ। এই কথাবোৰ মই এতিয়া তাইক কওঁ কেনেকৈ? বিয়া পাতিছিলিয়ে, এতিয়া আকৌ কোনজনে কি কোৱাৰ কথা ভাবিলি? বল। দেউতা, এইবোৰ কি? এই ফুটি পানী, মানে মনটো দুখ লাগি আছিল সেইকাৰণে ঘৰৰ পৰা ওলাই আহি আৰু ফুটি পানী কেইটা নি আছো। ফুটি পেকেটত আচল ফুটি পানী সোমোৱাই খাই থকা নাইতো? মত আহি পাইছো বাপেৰক, হে বছৰেকৰ মূৰত এদিন কি ৰেৱাজ কৰিলোঁ, বাপেৰক একেবাৰে টানচেন বনাই দিলি। হে দিলিয়েই যেতিয়া আজি আকৌ ৰেৱাজটো আৰম্ভ কৰিয়েই দিওঁ নেকি? হ'ব, ৰেৱাজ কৰি কালি ৰাতি যিটো ৰাগ টানিছা মই নাপাহৰোঁ, মই একেবাৰে শুবই নোৱাৰিলোঁ। মিছা কথা নক'বি, মোৰ চৌধ্য গোষ্ঠীত কাৰো নাক মৰা অভ্যাস নাই। হয় নেকি? ৰ'বা, কি হ'ল? ৰ'বা চাই লোৱা, এইটো চোৱা চোৱা, এইজন শান্তনু বৰবৰুৱা নহয় জানো? কোৱা এতিয়া এইজন তুমি নহয় বুলি। চৌধ্য গোষ্ঠী নাথাকিব পাৰে, কিন্তু তোমাৰ নাক মৰা অভ্যাস আছে, বোলা। চবেই মদটোৰ গাতেই দোষ বুজিছা? এই মদৰ বাবেই আজি মোৰ চৌধ্য গোষ্ঠীৰ গাত দাগ লাগিল, আজিৰ পৰা মদ নাখাওঁ বুজিছা? ভেৰি গুড, মইতো সদায় গুডেই, নাখাওঁ মানে মই এতিয়া অলপ ছিষ্টেমটো চেঞ্জ কৰিম। আগতে মই ভালদৰে শুই লওঁ আৰু শুই উঠাৰ পাছত পেক টানি। কি? কাগজখিনি আপুনি ৰেডি কৰি থৈ দিব, মই কাইলৈ কোৰ্টলৈ গৈ চেক কৰি দিম। ঠিক আছে, থৈছোঁ। মা, কি হ'ল? কইনাৰ সাজযোৰ এদিনতে আমনি লাগিল নেকি? নে তুমি ঘৰতো এইযোৰ ড্ৰেছেই পিন্ধি থাকা নেকি? নে এইযোৰ পিন্ধি মোক ভয় খুৱাব বিচাৰিছা? আনে ভয় খালেও আপুনি যে ভয় নাখায় সেইটো মই ভালদৰে জানো, কাৰণ আপোনালোক আমাতকৈ বহুগুণে ওপৰত। তুমি নিজে বুজি পাইছা যেতিয়া অলপমান মিলাই চলিবা, আৰু তুমি ভালদৰে আইনাত এবাৰ নিজকে চাবাচোন। এই সাজযোৰে মোৰ কিবা এটা তোমাক ভাল নালাগে, কিন্তু ইমান ক্ষীণমিন শৰীৰটোৱে যেন এই পোচাকযোৰৰ লোডেই ল'ব নোৱাৰে। মা, কথাটো কিন্তু আপুনি মিছা কোৱা নাই দেই, এই কথাটো মোক আগতেও বহুতেই কৈছিল, কিন্তু মোৰ কথাটো শুনি অকণো বেয়া নালাগে।
মোৰ এই ক্ষীণমিন শৰীৰটোৱে কিমান লোড ল'ব পাৰে সেয়া মোক ট্ৰেইনিং দিয়া প্ৰতিজন বিষয়াই জানে। তাৰোপৰি হাজযোৰ পিন্ধিটো মই মডেলৰ দৰে ৰেম্প ৱাক কৰিবলৈতো যোৱা নাই, অপৰাধীৰ পিছে পিছে দৌৰিবলৈহে যাওঁ। গতিকে মা, এই হাজযোৰেৰে মোক ভাল লাগক বা নালাগক তাত কোনো কথা নাই, কিন্তু মোৰ কৰ্মৰাজীয়ে যাতে কাকো কষ্ট নিদিয়ে মই সেইটোতহে গুৰুত্ব দিওঁ। মা, আপুনি মোক আশীৰ্বাদ কৰিব যাতে সদায় মানুহে মোৰ কামক ভাল পায়। কথাৰ প্ৰতি তুমি যে মোৰ পৰা আশীৰ্বাদ বিচাৰি থাকা, মোক কি আশীৰ্বাদ দিয়া মন্দিৰৰ পূজাৰী বুলি ভাবিছা নেকি? মা, আপুনিও বৰ ৰখাল দেই, মই এবাৰ আপোনাক কিয় পূজাৰী বুলি ভাবিম? আৰু তাতে জানো মহিলা পূজাৰী থাকে, মই কিন্তু দেখা নাই। অঁ, মই আপোনাৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ কাৰণ মই আপোনাক মন্দিৰৰ দৰে পবিত্ৰ বুলি ভাবোঁ। বিয়াৰ পিছত প্ৰথমবাৰ কামলৈ যাবলৈ ওলাইছোঁ, ভাবিছিলোঁ কথাটো আপোনাক জনাওঁ আৰু আশীৰ্বাদ লওঁ, কিন্তু আপুনি ৰবা, আজি তুমি কামলৈ যাব নোৱাৰা। অকল আজি বুলিয়ে নহয়, অন্ততঃ এসপ্তাহলৈ তুমি থানা কাম এইবোৰ পাহৰি যোৱা। কিন্তু কিয় মা, মই এনেকুৱা কৰিলেচোন মোৰ থানাখনেই পাহৰি যাব যে মই তাৰ কৰ্মচাৰী। তুমি এতিয়া ৰুমলৈ যোৱা আৰু এই ইউনিফৰ্ম খুলি ভাল মেখেলা চাদৰ এযোৰ পিন্ধি লোৱা। কি হ'ল, যোৱা ৰৈ আছা কিয়? দেউতা, মাৰ কথাবোৰ তুমি জানাই, আগতেতো মাৰ এইবোৰ কথা তোমাৰ গাত অলপো নালাগেই। মায়ে অন্তৰৰ পৰা সেইবোৰ কথা নকয়, গতিকে তুমি এইবোৰ কথাৰ কাৰণে অলপো দুখ নকৰিবা। তেনেহ'লে মই কি হাঁহিম নে নাচিম? ভিতৰি ভিতৰি এইবোৰ দুখ মোৰ সদায়েই থাকে, খালি প্ৰকাশ নকৰোঁ। মই হাঁহি ফূৰ্তি কৰি কিয় থাকোঁ জানো? যাতে এই দুখবোৰে মোক হেঁচা মাৰি ধৰিব নোৱাৰে। দেউতা, কি হৈছে তোমাৰ? মায়ে কি ক'লেনো? মোৰ বোলে কোনো অস্তিত্বই নাই, মাৰ বাবেহে মই সমাজৰ আগত মোৰ পৰিচয় দাঙি ধৰিব পাৰিছোঁ। সুবিধা পালেই মাৰে মোৰ লগত সম্পৰ্ক ছেদ কৰাৰ ভাবুকি দিয়ে। তইতো জানই, তই নিজে ভাব কাৰ কাৰণে মই মোৰ নিজৰ অস্তিত্ব, মোৰ আত্মসন্মান হেৰুৱাবলগীয়া হ'ল। তইতো সকলো জান। জানো, মই সকলো জানো দেউতা। মই বাৰু মাক কম দিয়া। কোনো দৰকাৰ নাই, কোনো দৰকাৰ নাই। মই মাত্ৰ তোক এটা কথাই কওঁ, বিয়া পাতিছোঁ নহয়, সকলো উজাৰি দে, মৰম সন্মান সকলো দে, কিন্তু কেতিয়াও নিজৰ আত্মসন্মানত আঘাত লগাবলৈ নিদিবি। মই জানো তাই তেনেকুৱা কাম নকৰে, তথাপিও মই তোক সুকীয়াই থৈছোঁ, মৰম সন্মান সকলো দে, কিন্তু কেতিয়াও নিজৰ আত্মসন্মানত আঘাত লগাবলৈ নিদিবি। মই জানো তাই তেনেকুৱা কাম নকৰে, তথাপিও মই তোক সুকীয়াই থৈছোঁ। মই সকলো বুজিছোঁ দেউতা, কিন্তু কথাবোৰ তুমি আজি বেছি ছিৰিয়াছলি লৈছা নেকি? ছিৰিয়াছলি নললোহেঁতেন, কিন্তু কেতিয়াবা কিছুমান কথাই বুকুখনত বৰকে বিন্ধে। তই মোৰ ঠাইত এদিন থাকি চাব লাগিছিল, তালি টোপোলা বান্ধি কেতিয়াবাই লৰ মাৰিলিহেঁতেন। মাৰে কোৱাৰ দৰে মই মাৰৰ লগত সম্পৰ্ক ছেদ কৰিব পাৰিলোহেঁতেন, কিন্তু কিয় নকৰিলো জান? তহঁতৰ মুখলৈ চাই, মই নাথাকিলে তহঁতৰ কি হ'ব সেইটো কথা ভাবিয়েই মাৰৰ লগতে থাকি গ'লো। এদিন সকলোবোৰ ঠিক হ'ব দেউতা, আৰু এটা কথা তুমিও জানা ময়ো জানো, মায়ে সদায় নিজৰ নিজে সজা নীতি আদৰ্শত চলে। মা কঠোৰ হ'ব পাৰে, কিন্তু মাৰ মনটো বেয়া নহয়। এদিনৰ বাবে মই হৈ জীয়াই চাবি, মনলৈ নানান ভাৱ আহিব,
কিন্তু মই ভাগৰা নাই। মই হাঁহি হাঁহি কান্দি থাকিম। মই জানো উত্তৰা এদিন মোৰ বাবে চকু পানী টুকিব লাগিব, কিন্তু সেই দিনটো চাবলৈ মই থাকোনে নাই সেইটো নাজানো। কিন্তু সেই দিন যে আহিব সেইটো খাটা। তোৰ পত্নীয়ে আমাৰ ঘৰলৈ সেই দিনটো ঘূৰাই আনিব। অনুভূতি কইনাৰ সাজযোৰ এদিনতে আমনি লাগিল নেকি, নে তুমি ঘৰতো এইযোৰ ড্ৰেছেই পিন্ধি থাকা নেকি, নে এইযোৰ পিন্ধি মোক ভয় খুৱাব বিচাৰিছা? আজি তুমি কামলৈ যাব নোৱাৰা। অকল আজি বুলিয়ে নহয়, অন্ততঃ এসপ্তাহলৈ তুমি থানা কাম এইবোৰ পাহৰি যোৱা। মই সৰুৰ পৰা ডাঙৰ হ'লোঁ, পঢ়া শুনা কৰি চাকৰি কৰিলোঁ, কিন্তু মই তোক ডাঙৰ হ'বলৈ নিদিলোঁ। তই তাকে ক'ব বিচাৰিছতো? অঁ, তুমি মোক একেবাৰে এলেহুৱা কৰি পেলালা। মই মোৰ কাপোৰ, মোৰ ইউনিফৰ্মৰ কথা এইবোৰ একো চিন্তাই নকৰোঁ। জানো যে মোৰ দেউতা আইৰণ কৰি দিবই। দেউতা, মই সঁচাই বৰ ভাগ্যৱান। মোৰ এই বয়সতো মোৰ দেউতাই মোৰ সৰু সৰু বস্তুৰ পৰা মোৰ কাপোৰ আইৰণ কৰালৈকে মোৰ সকলোবোৰৰ দায়িত্ব লয়। কোনোবাই কাৰোবাক ইমান মৰম কৰিব পাৰেনে? ভাবিলে আচৰিতে লাগে। ইয়াত আচৰিত হ'বলগীয়া কি আছে? মোৰ দৰে চাগে বহুতৰ দেউতাকে এইবোৰ কাম কৰে, কিন্তু তেওঁলোকৰ ছোৱালীবোৰে চাগে তোৰ দৰে এনেকৈ প্ৰশংসা কৰি নাথাকে। বমা, মই যেতিয়ালৈকে পাৰোঁ এইবোৰ কাম মই নিজে কৰি যাম। এয়া মোৰ দায়িত্ব, তই মোক বাধা নিদিবি দেই। বাধা নিদিওঁ, কিন্তু কিন্তু কি? বিয়াৰ পিছত কি হ'ব? বিয়াৰ পিছতো এই কাৰ্য চলিয়েই থাকিব। মই তোৰ ঘৰলৈ গৈ কাপোৰখিনি লৈ আহিম, নহ'লে তোৰ ঘৰতে এই কামখিনি কৰি থৈ আহিম। মোৰ অভ্যাস আৰু মোৰ দায়িত্ববোধ মই কেতিয়াও সলনি হ'বলৈ নিদিওঁ। মাথো, তই সলনি নহবি দেই। দেউতা, দেউতা কোৱা।